तुम्हारे ये इशारे, हम तो दीवाने हैं तुम्हारे। राज ये कैसे खोल रही हो तुम, आँखों से बोल रही हो, जादू आते हैं तुमको सारे, तौबा तुम्हारे ये इशारे, हम तो दीवाने हैं तुम्हारे। छू लेते हो तार जो दिल की, तुम ही बताओ तुमसे मिलके, जानो दिल कोई क्यों न हारे। ও মার মার গান গাইছে দেখুন, ইমে রোমান্টিক গান যে, এই গানটো শুনলে মোৰ টেম্বা গেম্বা লাগি যায়। মানে কেনেকুৱা লাগে মই একো ধৰিব পৰা নাই, তাৰ কি ক'ব বিচাৰিছ? কেম্বা কেম্বা লাগে। মই ধৰবাই পৰা নাই, তাই সমস্যাত পৰা যায় তিনি কাম, তই দুমুজাত পৰি গৈছ, তই একদম ধৰিব পৰা নাই, তই কি কৰিব বিচাৰিছ, তাৰমানে তই কি কৰিম বুলি ভাবিছ, তই নকৰিম বুলি ভাবিছ, তাৰমানে নকৰিম বুলি ভাবিছ, তই নকৰিম বুলি ভাবিছ, আৰু কৰিম বুলি ভাবিছ, তাৰমানে আচলতে তই কি কৰিম বুলি ভাবিছ, তই ধৰিব পৰা নাই, আকৌ নি নকৰিম বুলি ভাবিছ, সেইটো তই ধৰিব পৰা নাই, তাৰপিছত তই কৰিম বুলি ভাবিছ, তই নকৰিম বুলি ভাবিছ, তাৰমানে নকৰিম বুলি ভাবিছ
চাইছো আপোনালোকে ভালকে শুনিব দেই, একদম বৰ বেলেগ ধৰণৰ কবিতা মই এটা গাবলৈ দেই। এই যোনটো টিলিঙাম আছে, টিলিঙামে মোক দম দিছে, হয় নাই? গতিকে মই গাইছো মোৰ কবিতাটো শুনা। তাই দম দি দিলি মই ভয় খাই গলো, তাই দম দি দিলি মই ভয় খাই গলো, তাই দম দি দিলি মই ভয় খাই গলো, মই নিগনি বনি গলো আৰু গাঁত সোমাই গলো। নমস্কাৰ নমস্কাৰ, কেনেকুৱা খবৰ তোমালোকৰ? ঠিক আছে ৰমেন, তই এফালে আছোন। অ' ৰমেন, কি চিন্তা কৰিছ? সোনকালে গৈছো ছাৰ। কওক ছাৰ। আজি তই এটা গুৰুত্বপূৰ্ণ বিষয় ওপৰত ৰচনা গাই শুনাব লাগিব। আজি বা ছাৰৰ মনৰ ভিতৰত কি প্ৰশ্ন উত্থাপিত হৈছে? আজিটো ৰচনা বিষয়টো হৈছে মৰম আৰু গৰম, এই দুটা বস্তু যেতিয়া বাঢ়ি যায় নহয় মানুহ বহুত বেছি অসুবিধাত পৰি যায়। তাৰমানে মানুহ একদম পুৰা দেউলীয়া হৈ যায় আৰু একদম অৱস্থাটো বহুত বেছি বেয়া হৈ যায়। কি কাৰণে কচোন? বাপৰে বাপ, ছাৰে বৰ বেলেগ ধৰণৰ বিষয় দিছে দেই আজি। কি চিন্তা কৰি আছ ৰমেন, মুখ চুখ মেল খাই গৈছো যে? পাৰিবি পাৰিবি ক, চেষ্টা অসাধ্য একো নাই নহয়। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম ৰমেন তামলী। আজি ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব দিছে, বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, কাৰণ এই বিষয়টো এনেকুৱা দুটা বস্তুৰ ওপৰত জড়িত হৈ আছে নহয়, যি দুটা বস্তু বৰ্তমান আমাৰ যোনটো সমাজটো আছে নহয়, আমাৰ যোনটো বাতাৱৰণটো আছে নহয়, আমাৰ যোনটো পৰিৱেশটো আছে নহয়, সেই পৰিৱেশৰ ভিতৰত আপোনাৰ ইমান বেছিকৈ একদম ঘোল খাই আৰু মিল খাই গৈছে কি মানুহৰ অৱস্থা একদম বহুত বেছি বেয়া হৈ গৈছে। সবতছে প্ৰথমতে আমি গৰমৰ বিষয়ে ভালদৰে বুজি লওঁ। গৰম বস্তুটো কি, গৰম কি হয়, গৰম কি কাৰণে আহিছে এখন পৃথিৱীত, আৰু গৰমৰ কাৰণে আমাৰ পৃথিৱীত কি কি সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে মানুহবিলাকৰ, সেই সকলোবিলাক কথা আজি আমি বিতংভাৱে আলোচনা কৰোঁ। আজ বৰ্তমান আপোনালোকে এটা কথা গম পাইছে কি, বৰ্তমান যোনটো বতৰটো আছে নহয়, বতৰটো বহুত বেছি আপোনাৰ ৰ'দ দি আছে। ৰ'দ দিলে কি হয় জানেনে? ৰ'দ দিলে আপোনাৰ একদম পুৰা মানুহৰ অৱস্থা বেয়া হৈ যায়, কাৰণ ৰ'দৰ যোনটো তাপটো আছে নহয়, সেই তাপটোৰ কাৰণে মানুহৰ বহুত বেছি গৰম লাগে। আৰু যিহেতু গৰম লাগে নহয়, গৰম লগাৰ লগে লগে মানুহ একদম পুৰা বেছিকৈ ঘাম ওলায়, তাৰপিছত মানুহে আপোনাৰ কাম কৰিবলৈ কাৰণে আপোনাৰ এলাহ হয়, ৰ'দত বাহিৰত বাহিৰলৈ ওলাই নাযায় মানুহবিলাকে, বেছিকৈ আপোনাৰ কষ্টচষ্ট কৰিব নোৱাৰে, কাৰণ একদম কষ্টচষ্ট কৰিলে একদম ঘামত মানুহ একদম লুতুৰি পুতুৰি হৈ যায়। সেইটো কাৰণে মানুহ বিলাকৰ কাম কৰা যোনটো ক্ষমতাটো আছে নহয়, সেই ক্ষমতাটো আপোনাৰ গৰম কালি বহুত বেছিকৈ কমি যায়।
গরম কালি আপনার বহুত বেশি করে রোদ দিয়ে আর রোদটুক আমি টিকা ফুটা রোদ বলে কো এই টিকা ফুটা রোদ বলে আমি কি কারে কো হে বস্তুটো আপনাদের জানিবলে হলে এই যুনখন ফটোখন আছে নহয় এই ফটোখন আপনাদের মই দেখাব বিচাৰিছো এই ফটোখন আপনাদের ভালদৰে চাই লক তেতিয়া আপনাদের গম পাব কি টিকা ফুটা রোদ মানে কি ইতিমধ্যে আপনাদের ফটোখন লক্ষ্য করেছে ফটোখন আপনাদের একটা বস্তু দেখিছে কি যুনটো আপনার রোদর তাপটো আছে নহয় রোদর তাপটো ইমান বেশি বাড়ি গেছে কি মানুষের টিকা যুনটো অঞ্চলটো আছে নহয় সেই অঞ্চলটো আপনার ফাটি গেছে তারপরে ভাল কাপড় দিয়ে পিছত টিকা অঞ্চলটো ফাটি গেছে সেইটো কারণে এই রোদটো আপনার টিকা ফটা রোদ বলে কোয়া হয় অকল এনেকুৱা দুৰৱস্থা নহয় মানুহৰ আপুনি যিমানে ভাল কাপোৰ নিপিন্ধে কিয় আপোনাৰ টিকা যোনটো অঞ্চলটো আছে সেই অঞ্চলটো আপোনাৰ ফাটি যাব বেছিকৈ আপোনাৰ ছোৱালীবিলাকৰ ফাটে আপোনালোকে চাবচোন একদম গৰম কালি যেতিয়া হৈ যায় নহয় তেতিয়া আপোনাৰ যোনবিলাক কাপোৰবিলাক থাকে নহয় কাপোৰবিলাক আপোনাৰ যিমানে ভাল কাপোৰ নিপিন্ধে কিয় আপোনাৰ আঁঠু ওচৰত ফাটিব টিকা ওচৰত ফাটিব একদম পূৰা ওলাই থাকিব টিকা যোনটো লাইনটো আছে সেই লাইনটোলৈকে ওলাই থাকিব সেনেকুৱা নিচিনা আপোনাৰ কাপোৰ মানুহ পিন্ধিব লগা হৈ যায় কাৰণ ৰ'দৰ তাপটো আপোনাৰ সেই জেগাখিনি ফটাই দিয়ে আপুনি এনেই সেই ছোৱালীবিলাকক আপোনাৰ দুখ চুখ আপোনালোকে নিদিব দুখ দিয়ে একো লাভ নাই কারণ সেই জায়গাখিনি আপনার রোদে ফটাই সেইটো কারণে টিকা ফটা রোদ বলে কোয়া হয় আমি এটা বস্তু বহুত ভালদরে জানো কি যোনবিলাক মানুহ আপনার ফটা শিকা কাপড় পিন্ধে নহয় সেই মানুষগুলো আপনার ভিক্ষাই বলে কোয়া হয় ঠিক আছে এতিয়া যোনটো আপনার রোদর যোনটো আপনার বতরটো আছে গরম যোনটো বতর বলে কো গরম আপনার সিজন বলে যোনটো আপনার কোয়া হয় নহয় সেই সিজনটো আপনার খুব বেশি রোদ দিয়ে আর রোদ দিয়ার কারণে মানুষ আপনার কামর যোনটো ক্ষমতাটো আছে কাম করবলে মানুষ একদম এলাহ করে মানুষ খুব বেশি আপনার টোপনি ধরে আর যেহেতু কাম করবলে কারণে এলাহ করে গতি আপনার ইনকামটো নহয় আয়টো আপনার বেশি নহয় আর আয়টো যেহেতু নহয় নহয় মানুষগুলো আপনার ভিক্ষাই হয়ে যায় আর ভিক্ষাই হওয়া আপনার পরিণতিটা আপনার এনেকা হয় কি কাপড়বিলা আপনার ফটা চিটা কিনব লাগে তার উপর গরম কালি আপনার ফ্যান কিনব লাগে একদম খুব ধনী ধনী মানুষগুলোকে একদম এসি কিনবলের কারণে আপনার ইনস্টলমেন্টত এসি সি কিনে লয় তারপরে পয়সা না থাকে তথাপিও গরমটার পর বাঁচিবলের কারণে মানুষ একদম বেলেগ বেলেগ ধরনের আপনার বস্তু কিনব লগা হয় ফ্রিজ কিনব লগা হয় আইসক্রিম খাব লগা হয় তারপরে এই বস্তুবিলা কিনোতে খাওতে মানে এক্সট্রা যেগুলো খরচবিলা আছে না সেই খরচবিলা করতে করতে করুয়ে মানুষবিলাকর অবস্থা একদম দেউলিয়া হয়ে যায় মানুষ একদম লেংটা হয়ে যাওয়ার নিচিনা হয়ে যায় আর আপনি বেশিরভাগ লক্ষ্য করব গরম কালি আপনার কি হয় জানেন মানুষবিলাকে একদম কাপড় চাপড় খুলি পিনে একদম খুব বেশি একটা হাফ প্যান্ট পিঁধি পিনে যোনবিলাক লড়াবিলা আছে হাফ প্যান্ট পিঁধি পিনে ঘরের ভিতরে আপনার একদম খালি গাত ঘুরি ফুরি থাকে ঠিক আছে আর ছোৱালীবিলাকে আপনার কম কম কাপড় পিঁধে মানে ঘরের ভিতরে আর সেইটা পিঁধি পিনে থাকি লগা হয় কারণ গরমত আপনার মানুষে কাপড় চাপড় পিঁধি থাকবে না কারণ কাপড় পিঁধি থাকলে আপনার কথাটা কি হয় জানেন একদম ঘামত একদম টিটি টিটি যাব গতি একদম ঘরত একদম ফ্রি ইন্ডিয়া হয়ে পিনে মানুষবিলাক থাকে তার মানে ভিক্ষাই নিচিনা থাকে কথাটো গম পাইছেনে আপনাদের চক আমি মানুষ এজনক জেন্টেলমেন বুলি কেতিয়া কওঁ যেতিয়া মানুহজনে আপোনাৰ চুটটোত পিন্ধে টাই পিন্ধে জোতা পিন্ধে একদম পূৰা ধুনীয়াকৈ আহে ঠিক আছে কিন্তু সেই একে মানুহজনৰ অৱস্থাটো গৰম কালি বহুত বেছি বেয়া হৈ যায় কাৰণ সেই মানুহজনে আপোনাৰ জোতা টোতা পিন্ধাটো বাদ দি দিয়ে চেণ্ডেল এযোৰ কোনোমতে পিন্ধিব ঠিক আছে হাফ পেণ্ট এটা পিন্ধিব আৰু স্পৰ্টিং এটা পিন্ধি পিনে আপোনাৰ বাহিৰলৈ ওলাই যায় যোনটো মানুহে বাহিৰলৈ ওলাওঁতে চুট পিন্ধি ওলায় সেই মানুহটোৱে আপোনাৰ বাহিৰলৈ ওলাওঁতে একদম কম কাপোৰ একদম কম দামী কাপোৰ পিন্ধে একদম পূৰা ফ্ৰী হোৱা কাপোৰবিলাক পানে কিছুমান মানুহেতো একদম ফটা চিটা কাপোৰে পিন্ধে সেনেকে একদম বাহিৰলৈ ওলাই যায় ঠিক আছে তাৰমানে গৰম কালি মানুহবিলাক আপোনাৰ ভিক্ষাৰী হৈ যায় মানে লেংটা হোৱা অৱস্থাৰ নিচিনা হৈ যায় মানুহবিলাকৰ কথাটো গম পাইছেনে এইটো হ'ল আপোনাৰ গৰম কালি যোনটো দুৰৱস্থা হয় মানুহবিলাকৰ সেইটো আপোনালোকক মই ভালকে বুজাই দিলোঁ কাৰণ গৰম কালি আপোনাৰ টিকা ফটা ৰ'দটো দিয়াৰ লগে লগে কাপোৰটো আপোনাৰ টিকা অঞ্চলত ফাটি যায় সেইটো আপোনালোকে গম পাইছে গতিকে ফটা চিটা কাপোৰ যিহেতু মানুহে পিন্ধিব লগা হয় সেইটো কাৰণে মানুহবিলাক আপোনাৰ ভিক্ষাৰী নিচিনা হৈ যায় সেইটো কাৰণে গৰম কালিত মানুহৰ অৱস্থাটো একদম বহুত বেছি বেয়া হৈ যায় এতিয়া ৰাইজ আহক আমি মৰমৰ বিষয়ে ভালদৰে কওঁ মৰমতো মানুহৰ অৱস্থাটো বহুত বেছি বেয়া হৈ যায় মানুহ একদম দুৰৱস্থা অহাটো একদম পূৰা খাটাং কাৰণ মৰম যেতিয়া মানুহে কৰে নহয় মানুহে যেতিয়া সিজনে সিজনক ভাল পায় নহয় ভাল পোৱাৰ লগে লগে সবতছে প্ৰথম আপোনাৰ যোনটো চিনটো থাকে সেই চিনটো হৈছে আপুনি আপোনাৰ ভাল পোৱা যোনজন মানুহজন আছে সেই মানুহজন আপুনি গিফ্ট দিব লাগে ঠিক আছে এতিয়া আপোনাৰ যদি ইনকাম নাথাকে তেতিয়াহ'লে আপুনি গিফ্ট ক'ৰ পৰা দিব সেই গিফ্টটো দিবলৈ হ'লে আপুনি নিজৰ কিবা এটা বস্তু বিকিব লাগিব ঠিক আছে গতিকে যোনবিলাক আপোনাৰ ল'ৰা ছোৱালীয়ে সেইটো ভাল পায় ভাল পোৱাৰ লগে লগে আপোনাৰ ইনকাম চিনকাম নাথাকে গতিকে সিহঁতি গিফ্ট দিবলৈ হ'লে সিহঁতি ধাৰ ল'ব লগা হয় হয় নাই লগৰ ল'ৰা ছোৱালীৰ পৰা আপোনাৰ ধাৰ ল'ব লগা হয় আৰু ধাৰটো আপোনাৰ কেতিয়াবা কেতিয়াবা বাঢ়ি যোৱাৰ লগে লগে নিজৰ যোনবিলাক বস্তুবিলাক থাকে সেই বস্তুবিলাক আপোনাৰ মানুহে বিক্ৰী কৰিব লগা হয় কাৰণ মৰমটো দেখাবলৈ হ'লে আজিকালি অৰ্থাৰ্থী সমাজত আপুনি বস্তু এটা গিফ্ট দিবই লাগিব তেতিয়াহে আপোনাৰ মৰমটো বুজি পায় নহ'লে আজিকালিৰ যুগত কোনেও আপোনাৰ মৰমটো বুজি নাপায় নকলে চকুৰ চাৱনিত আপোনাৰ কোনেও মৰম বুজি নাপায় আপোনাৰ যোনটো অন্তৰৰ কথা মানুহে আজিকালি বুজি নাপায় কাৰণ অৰ্থাৰ্থী সমাজত আপুনি অৰ্থৰ লগতে খেলিব লাগিব তেতিয়াহে আপোনাৰ মৰমৰ যোনটো ভেলিডিটিটো আছে নহয় সেই ভেলিডিটিটো বাঢ়ি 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 গৈ থাকে
গতিকে রাইজ মানুহ এজনে নিজৰ মৰমটো প্ৰমাণ কৰিবলৈ কাৰণে নিজৰ মৰমৰ ভেলিডিটিটো বঢ়াবলৈ কাৰণে সদায় গিফট দি থাকিবলগীয়া হয় আৰু ইমান বেছিকৈ গিফট দিব লগা হয় এনেকুৱা এটা অৱস্থা আহি যায় যিটো অৱস্থাত মানুহে নিজৰ জাঙিয়াটো বিকিব লগা হয় আৰু জাঙিয়াটো বিকি পিনে আপোনাৰ গিফট এটা কিনি পিনে গিফটটো নিজৰ প্ৰিয়সীক দিব লগা হয় গতিকে মানুহজন লেংগা হৈ যোৱাৰ নিচিনা হৈ যায় আপোনালোকে কথাটো গম পাইছেনে বেছি আপোনাৰ গৰমটো বাঢ়িলে আপুনি ভিক্ষাৰী হ'ব বেছি মৰমটো বাঢ়ি গ'লে আপুনি ভিক্ষাৰীয়ে হৈ যাব গতিকে গৰম আৰু মৰমটো সদায় লিমিটত ৰাখিব লাগে যদি বেছি বাঢ়ি যায় নহয় তেতিয়াহ'লে আপোনালোকৰ অৱস্থাটো একদম দুৰৱস্থাৰ নিচিনা একেই হ'ব আপোনালোক একদম বহুত ডাঙৰ বিপদত পৰিব নিজৰ জাঙিয়ালৈকে বিকিব লগা হ'ব পাৰে আমাৰ যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণে নাপাহৰিব আৰু ইমানখিনি কথা কৈ আৰু নিতন মহাগুৰু নাম লৈ আজি মোৰ যোনটো ৰচনা আছে নহয় ইমানতে সামৰণি মাৰিছোঁ আউৱা হৰি আউৱা ৰাম সুন্দৰ ৰচনা গাই শুনালি দেই বাৰু যি কি নহওক আজি তহঁতৰ ক্লাছ ইমানতে সামৰণি মাৰিছোঁ তহঁতি চব এতিয়া নিজৰ ঘৰা ঘৰি যা